তো এইটো আমাৰ পাৰ্ট নম্বৰ 2 ভিডিঅ' হয়। মই যে কৈছিলোঁ তোমালোকক যে এটা সিৰিজ ষ্টাৰ্ট কৰিম নিউমেৰিকেলৰ ওপৰত। নিউমেৰিকেল মানে যেনেকৈ ডিফাৰেঞ্চিয়েশ্যন হ'ল বা ইণ্টিগ্ৰেশ্যন হ'ল, ঠিক আছে। তো এইটো ভিডিঅ'ত আমি ইণ্টিগ্ৰেশ্যনৰ বিষয়ে পঢ়িম। আমি ফাৰ্ষ্ট পাৰ্টটোত কি পঢ়িলোঁ? ডিফাৰেঞ্চিয়েশ্যন। তোমালোকে গমে পালা ডিফাৰেঞ্চিয়েশ্যনটো কি হয়। যোনে যোনে ফাৰ্ষ্ট টাইম এইটো ভিডিঅ' চাইছা তো ডিফাৰেঞ্চিয়েশ্যনটো চাই ল'বা, বুজি পালা? কাৰণ আমি ডিফাৰেঞ্চিয়েশ্যনটো গম পালেহে আমি ইণ্টিগ্ৰেশ্যন এই বস্তুটো গম পাম। ক্লিয়াৰ হ'লনে? তো ইণ্টিগ্ৰেশ্যনত কি হ'ব? এতিয়া আমি ডিফাৰেঞ্চিয়েশ্যনত কি কৰিছিলোঁ? ছাপ'জ এটা কোৱান্টিটি আছে y আৰু এটা কোৱান্টিটি আছে x, আৰু এক্সৰ ভেলুটো চেঞ্জ হ'লে ৱাইটো চেঞ্জ হৈ আছিলে। এতিয়া কিমানখিনি ৰেটত চেঞ্জ হৈছিল সেই বস্তুটো ফাইণ্ড কৰিবৰ কাৰণে আমি কাৰ হেল্প লৈছিলোঁ? ডিফাৰেঞ্চিয়েশ্যনৰ হেল্প লৈছিলোঁ। আমি ডিফাৰেঞ্চিয়েশ্যন কৰিলে গম পাওঁ যে ৱাইটো এক্সৰ লগত কেনেকৈ চেঞ্জ হৈ আছে, বস্তুটো কিমান ৰেটত চেঞ্জ হৈ আছে। এতিয়া আমি ইণ্টিগ্ৰেশ্যনত কি কৰিম চোৱা, ইয়াতে কি লিখা আছে? দ্য ইণ্টিগ্ৰেশ্যন ডিনটছ দ্য ছামেশ্যন অফ ডিছক্ৰিট ডাটা। ডিছক্ৰিট ডাটা মানে কি হয়? বেলেগ বেলেগ ডাটা হয়, মানে কণ্টিনিউৱাছ ডেটা নহয়। ডিছক্ৰিট মানে ডিফাৰেণ্ট। ইন মেথছ ইণ্টিগ্ৰেশ্যন ইজ এ মেথড অফ এডিং অৰ ছামিং আপ দ্য পাৰ্টছ টু ফাইণ্ড দ্য হোল। আমি এতিয়া এই বস্তুটো বুজিম দেই। আমি একদম চিম্পল লেংগুৱেজত বুজিম, কাৰণ ফিজিক্সটো তেতিয়াহে বুজি পাবা যেতিয়া আমি কিছুমান কনচেপ্ট একদম চিম্পল লেংগুৱেজত বুজিম। আমি চিম্পলখিনি বুজিলেহে আগৰখিনি বুজি পাম, গম পোৱা নে? তো বহুতে কি ভাবি লয়, বা ময়ো এনেকুৱা আছিলোঁ যে আগতে টানখিনি কৰিম এনেকুৱা ভাবি লওঁ, কিন্তু এইটো কথা নহয়। বেছটো ক্লিয়াৰ হ'লেহে আমাৰ টান বস্তুবিলাক ক্লিয়াৰ হ'ব। যদি বেছটোৱে ক্লিয়াৰ নহয় আমি কেতিয়াও টান বস্তুখিনি কৰিব নোৱাৰিম। যদি আমি এটা দুটা মেথছ কৰিম, লাষ্টত যাই পেলাই যেতিয়া ঘূৰাই পকাই কুৱেশ্যনটো দিব আমি তাতে পাজল লাগি যাব, হ'লনে? তো আমি ইণ্টিগ্ৰেশ্যনটো কৰাৰ আগত আমি গম পাব লাগিব যে ইণ্টিগ্ৰেশ্যন বস্তুটো হয় কি, তেতিয়াহে কৰি ভাল লাগিব। জাষ্ট ফৰ্মুলা পুট কৰিলোঁ, এনচাৰ ওলাই গ'ল, আমাৰ একো ইণ্টাৰেষ্টিঙে নাহিব বস্তুটো। তো আমি ইণ্টাৰেষ্টিং বনাব লাগিব। তাৰ কাৰণে আমি গম পাব লাগিব যে ইণ্টিগ্ৰেশ্যনটো হয় কি মানে কেনেকুৱা ধৰণৰ বস্তু হয়, কি কামত ইউজ হয়। তো ইণ্টিগ্ৰেশ্যন চোৱা, ইণ্টিগ্ৰেশ্যনে বেচিকেলি কি কৰে, লিখি দিছোঁ মতে ইণ্টিগ্ৰেশ্যন মানে আমি গম পালোঁ যে ই ছাম কৰে, ঠিক আছে নে? ছাম কৰে। কি ছাম কৰে? এতিয়া কি ছাম কৰে? ছাম অফ ডিছক্ৰিট ডাটা বুলি কওঁ। ডিছক্ৰিট ডাটা, ডিছক্ৰিট মানে কি হয় এতিয়া গম পাম। ডিছক্ৰিটটো হয় কি? ছাপ'জ আমি এটা এৰিয়া কনচিডাৰ কৰিছোঁ। এইখিনি এৰিয়া আছে হা, এইখিনি এৰিয়া আছে। এতিয়া আমি এই এৰিয়াটোক সৰু সৰু পাৰ্টত ডিভাইড কৰিছোঁ। এনেকুৱা বহুতকেইটা পাৰ্ট আছে, 1 2 3 4 এনেকুৱা বহুত পাৰ্ট আছে, আৰু এনেকৈ ডিভাইড কৰিছোঁ আমি, ঠিক আছে। এনেকৈ বহুতকেইটা পাৰ্টত আমি এই এৰিয়াটোক ডিভাইড কৰি দিছোঁ। এতিয়া এই পাৰ্টছবিলাক ছাম কৰিলে কি হ'ব? এই পাৰ্টছবিলাক যদি আমি ছাম কৰি দিওঁ তে গোটেই ঠাইখিনিৰ কি ওলাই যাব? এৰিয়া ওলাই যাব। ছাপ'জ আমি এতিয়া এই গোটেই ঠাইখিনিৰ এৰিয়া ওলাব লাগে। তাৰ কাৰণে আমি কি কৰিব লাগিব? এই সৰু সৰু যিবিলাক পাৰ্ট আছে, এই সৰু সৰু পাৰ্টবিলাকৰ আমি এৰিয়াটো ওলাম ফাৰ্ষ্টতে, আৰু এই সৰু সৰু পাৰ্টবিলাকৰ এৰিয়াটো ওলাই পেলাই আমি প্লাছ কৰি দিম। প্লাছ কৰি দিলে কি হ'ব? ছাপ'জ এইটো এৰিয়া ওলালোঁ, ইয়াৰ এৰিয়া, ইয়াৰ এনেকৈ গোটেইবিলাকৰ এৰিয়া ওলালোঁ। গোটেইবিলাকৰ যদি মই এৰিয়া ওলাই পেলাই প্লাছ কৰি দিওঁ আমি কি পাই যাম? এই গোটেই ঠাইখিনি কি পাই যাম? এৰিয়া পাই যাম। তো ইণ্টিগ্ৰেশ্যন বস্তুটো এনেকুৱাই হয়, মানে ছাম কৰে। ডিছক্ৰিট ডেটাবিলাক ছাম কৰি পেলাই এই হোল ডেটাটোৰ ভেলু ফাইণ্ড কৰি দিয়ে। এই সৰু সৰু পাৰ্টখিনি কি বুলি কোৱা হয়? এই সৰু সৰু পাৰ্টছখিনিক ডিছক্ৰিট ডেটা বুলি কোৱা হয়। গম পালে এতিয়া? তো আমি ইণ্টিগ্ৰেশ্যনত সেইটোৱে কৰিম। এতিয়া চোৱা, আমি যে পঢ়িলোঁ যে ডিফাৰেঞ্চিয়েশ্যন অফ ৱাই উইথ ৰেচপেক্ট টু এক্স, ইয়াক কেনেকৈ লিখি? dy বাই dx বুলি লিখে। ছাপ'জ আমি ৱাই ভেলুটো ল'লোঁ, y ইকুৱেল টু চাইন এক্স, ঠিক আছে। তেতিয়া আমি dy বাই dx ইয়াৰ ভেলুটো কেনেকৈ ফাইণ্ড কৰিম চোৱা, d বাই dx অফ চাইন এক্স। আমি যদি চাইন এক্সক ডিফাৰেঞ্চিয়েট কৰোঁ আমি কি পাই যাম? আমি কছ এক্স পাই যাম, হ'লনে? তো এই বস্তুটোৰ মিনিংটো কি হয়? ডিফাৰেঞ্চিয়েশ্যন অফ চাইন এক্স উইথ ৰেচপেক্ট টু এক্স। আমি চাইন এক্সক ডিফাৰেঞ্চিয়েট কৰিলে কি পাম? কছ এক্স পাই যাম। এতিয়া তোমালোকে চাবা, এই যে মই লিখিলোঁ ইয়াতে d বাই dx অফ চাইন এক্স,
ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ চোৱা, ইয়াক আমি sin x প্লাছ চি বুলিও লিখিব পাৰোঁ। চিটো কি হয়, এটা কনষ্টেণ্ট হয় আৰু এইটো কি হয়, ফাংচন হয়। sin x টো কাৰ ফাংচন হয়, এক্সৰ ফাংচন হয়, বিকজ ভেৰিয়েবল কি আছে, এতিয়া এক্স আছে। তো এই বস্তুটোকে আমি এনেকৈ লিখিব পাৰোঁ, লিখিলে কি হ'ব এনচাৰ, cos x হ'ব। বিকজ আমি গম পাওঁ এই চি মানে কি হয়, কনষ্টেণ্ট হয়, আৰু কনষ্টেণ্টক ডিফাৰেঞ্চিয়েট কৰিলে কি হয়, 0 ওলায়। আগৰ ভিডিঅ'ত কোৱাই আছে, বুজি পাইছেনে নাই, বুজি পোৱা নাই। আৰু sin x মানে কি আছিলে, আমি sin x মানে লৈছিলোঁ কি হয়, কি লৈছিলোঁ, y লৈছিলোঁ। আৰু আমি y মানে কি বুলি কৈছিলোঁ, y ইকুৱেল টু কি কৈছিলোঁ, fx কৈছিলোঁ নাই, বিকজ y ইকুৱেল টু fx, ইয়াৰ মিনিংটো কি হ'ল, y ইজ দ্য ফাংচন অফ x। তো ইয়াত চোৱা y ভেলু কি আছে, sin x আছে, মানে xৰ ভেলু চেঞ্জ হ'লে y ভেলু কি হ'ব, চেঞ্জ হ'ব। সেইকাৰণে আমি ক'ব পাৰোঁ যে y ইজ দ্য ফাংচন অফ x। ইয়াক কেনেকৈ লিখে, y ইকুৱেল টু fx। তো fx মানে কি হ'ল, fx মানে কি হ'ল, sin x। আৰু sin x কেনেকৈ লিখিব পাৰি, sin x প্লাছ চি বুলিও লিখিব পাৰি। সেয়েহে আমি লিখিব পাৰোঁ d/dx অফ fx প্লাছ চি বুলি আমি লিখিব পাৰোঁ। পাৰোঁনে লিখিব, এনেকৈ পাৰোঁ নে নোৱাৰোঁ, পাৰোঁ লিখিব আমি। এয়া sin x মানে কি হয়, y, আৰু y মানে কি হয়, fx। তো এই sin x কি লিখি দিলোঁ, fx লিখি দিলোঁ, আৰু প্লাছ চি এইটো। তো ইয়াক ডিফাৰেঞ্চিয়েট কৰিলে কিমান হ'ব, কিমান হ'ব, f ডেছ x হ'ব। আমি যদি fx ডিফাৰেঞ্চিয়েট কৰোঁ কি ওলায়, f ডেছ x ওলায়। আগতে কৈছোঁ নহয় ডিফাৰেঞ্চিয়েশ্যনৰ ভিডিঅ'টোত, কৈছোঁ নাই, কৈছোঁ, অভিয়াছলি কৈছোঁ। চ' f ডেছ x মানে কি হয়, f ডেছ x ইজ দ্য ডিফাৰেঞ্চিয়েশ্যন অফ fx উইথ ৰেচপেক্ট টু x। বুজি পালা। এতিয়া তোমালোকে চাবা ইণ্টিগ্ৰেশ্যন বস্তুটো কেনেকৈ আহিব। এতিয়া যদি মই উল্টা কৰি দিওঁ, উল্টা কেনেকৈ কৰিম, এইটোক কি বুলি কোৱা হয়, এইটোক ডেৰিভেটিভ অফ fx বুলি কোৱা হয় ন, ডেৰিভেটিভ অফ fx। আমি যদি এতিয়া ওলাওঁ এণ্টি ডেৰিভেটিভ যদি ওলাওঁ, এণ্টি ডেৰিভেটিভ, আমি ডেৰিভেটিভ অফ কি ওলালোঁ, fx ওলালোঁ। এই fxটোৰ আমি কি কৰিছোঁ, এই fxটোক ডিফাৰেঞ্চিয়েট কৰিছোঁ। এই fxটোক ডিফাৰেঞ্চিয়েট কৰাৰ কাৰণে ইয়াক কি বুলি কোৱা হয়, ডেৰিভেটিভ বুলি কোৱা হয়। আমি যদি এবাৰ এণ্টি ডেৰিভেটিভ কৰোঁ, তেতিয়া তাক কি বুলি কোৱা হ'ব, সেই এণ্টি ডেৰিভেটিভটোৱে কি বুলি কোৱা হয়, ইণ্টিগ্ৰেল কৰা বুলি কোৱা হয়। কি বুলি কোৱা হয়, ইণ্টিগ্ৰেল মানে ইণ্টিগ্ৰেশ্যন কৰা বুলি কোৱা হয়, ইণ্টিগ্ৰেল, এইটো ইণ্টিগ্ৰেল কৰা বুলি কোৱা হয়। এইটো দেখিছিলোঁ ইণ্টিগ্ৰেশ্যন। এই ইণ্টিগ্ৰেশ্যনটো বেছিকৈ কি হয়, এণ্টি ডেৰিভেটিভ বুজায়। কি বুজায়, এণ্টি ডেৰিভেটিভ। আৰু ইণ্টিগ্ৰেলৰ চিম্বলটো এনেকুৱা হয়, এই টাইপ হয়, এইটো চিম্বলটো হয়, এইটো ইণ্টিগ্ৰেশ্যনৰ চিম্বল হয়। গম পালা নাই এতিয়া, গম পালা নাই। আৰু ইণ্টিগ্ৰেশ্যনে কি কৰে, চাম কৰে, লিখিছোঁ না চাম কৰে বুলি। আৰু ইণ্টিগ্ৰেশ্যন মানে আৰু কি হয়, ইণ্টিগ্ৰেশ্যন মানে এণ্টি ডেৰিভেটিভো হয়, হ'লনে। তো একেটাই বস্তু নাই, গম পোৱা নাই, গম পাইছা, নিশ্চয় গম পাইছা। চ' আমি এতিয়া চাবা d/dx অফ sin x ইকুৱেল টু কি আছিলে, cos x আছিল ন। ইয়াক আমি কেনেকৈ লিখিব পাৰোঁ, d/dx অফ sin x প্লাছ কি লিখিব পাৰোঁ, চি বুলি লিখিব পাৰোঁ। এই বস্তুটো একে হয়, sin x প্লাছ চি কৰিলে আমি কি পাম, cos x পাম। এতিয়া যদি আমি ইয়াৰ এণ্টি ডেৰিভেটিভ ওলাওঁ, কোনটো এণ্টি ডেৰিভেটিভ ওলাম, এই বস্তুটোৰ, এই বস্তুখিনি, এই ব্ৰেকেটৰ ভিতৰত যিখিনি আছে ইয়াৰ এণ্টি ডেৰিভেটিভ ওলাম। কেনেকৈ ওলাম চোৱা, ডি থাকিল, দেন কি থাকিল, sin x প্লাছ চি থাকিল, ইপিনে cos x থাকিল, ইপিনে কি হ'ল, এই dxটো ইয়ালৈ ইনটু হৈ গ'ল। এতিয়া আমি ইণ্টিগ্ৰেশ্যন কৰিম। এই যে লিখিছিলোঁ এণ্টি ডেৰিভেটিভ, লিখিছিলোঁ যে এণ্টি ডেৰিভেটিভ মানে কি হয়, ইণ্টিগ্ৰেল মানে ইণ্টিগ্ৰেশ্যন। আৰু ইণ্টিগ্ৰেশ্যনৰ চিম্বলটো কেনেকুৱা হয়, এনেকুৱা হয়, এইটো সাপ হয়। এটা আমি চিম্বল দি দিম, মানে বহুত ছাইড ইণ্টিগ্ৰেট কৰিব লাগিব, বহুত ছাইড ইকুৱেল চিনৰ বহুত ছাইড আমি ইণ্টিগ্ৰেট কৰিব লাগিব। তো এতিয়া মই লিখি দিম হা, ফৰ্মুলাবিলাক লিখি দিম, আগত তোমালোকে অলপ চাই লোৱা আৰু। তো এইখিনি বস্তু আমি যদি ইণ্টিগ্ৰেট কৰোঁ, কি ওলাব, sin x প্লাছ চি ওলাব, আৰু ইয়াৰ কি ওলাব, ইয়াত থাকিব এনেকৈ cos x dx। আমি ইণ্টিগ্ৰেশ্যনৰ ফৰ্মুলাবিলাক পঢ়িম। যেনেকৈ আমি গম পালোঁ যে cos x যদি আমি ইণ্টিগ্ৰেশ্যন কৰোঁ কি পাম, sin x প্লাছ চি পাম। আৰু চি মানে কি হয়, কনষ্টেণ্টটো হয়। এতিয়া আমি এনেকুৱা এতিয়া বহুতবিলাক ফৰ্মুলা পঢ়িম। এইটো জাষ্ট বেছিকখিনি চোৱা, ইয়াৰ পৰা
ইয়ালৈকে হয় এইখিনি বেছিকখিনি ক'লোঁ এইটো জাষ্ট মেথছটো ক'লোঁ এতিয়া এই মেথছটো কেনেকৈ কৰিছোঁ আমি আৰু পঢ়িম তো তাৰ আগত আমি গম পাব লাগিব কিছুমান ফৰ্মুলা যেনেকৈ আমি ডিফাৰেঞ্চিয়েশ্যনৰ ফৰ্মুলাবিলাক পঢ়িলোঁ তেনেকৈ কি আছে ইণ্টিগ্ৰেশ্যনৰো ফৰ্মুলা আছে তো তোমালোকে ফৰ্মুলাবিলাক চাই যোৱা এতিয়া ফৰ্মুলাবিলাক জানিব লাগিব হা মনত থাকিব লাগিব তো ফাৰ্ষ্ট ফৰ্মুলাটো চোৱা ইণ্টিগ্ৰেশ্যন এইটো কি হয় ইণ্টিগ্ৰেশ্যনৰ চিম্বল ইণ্টিগ্ৰেশ্যন অফ চি মানে কি হয় কনষ্টেণ্ট যদি আমি কনষ্টেণ্টক ইণ্টিগ্ৰেট কৰোঁ কাৰ ৰেচপেক্টত উইথ ৰেচপেক্ট টু এক্স দেখা পাইছেনে এইটো এক্সটো তো ইয়াৰ ভেলু কিমান আহিব চি এক্স প্লাছ চি এক্স আহিব মানে কনষ্টেণ্ট আহিব হ'ব বুজি পালা তো ছেকেণ্ডটো আহিল ছাপ'জ ইণ্টিগ্ৰেশ্যন অফ এক্স টু দি পাৱাৰ এন ডি এক্স তো ইণ্টিগ্ৰেশ্যন অফ কি আছে এবাৰ এক্স টু দি পাৱাৰ এন ডি এক্স এই বস্তুটো বহুত বেছি ইম্পৰ্টেণ্ট এইটোতো ইম্পৰ্টেণ্ট নহয় এইটো ইম্পৰ্টেণ্ট তো এক্স টু দি পাৱাৰ এনক যদি আমি ইণ্টিগ্ৰেট কৰোঁ উইথ ৰেচপেক্ট টু এক্স কিমান হ'ব চোৱা এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ কি আহিব চি মানে কি হয় কনষ্টেণ্ট এইটো কনষ্টেণ্ট লিখিব লাগিব এইটো প্লাছ কে লিখি দিলে হৈ লাগে কনষ্টেণ্ট আৰু বুজি পাইছা কি মানে কনষ্টেণ্ট আৰু তো থাৰ্ডটো চোৱা এতিয়া আমি এইটো ফৰ্মুলাৰ ওপৰত বেছ কৰি পেলাই দুটা মেথছ কৰিম হা নহ'লেতো তোমালোকে বুজি নাপাব না তো এক্স টু দি পাৱাৰ এক্স স্কুৱেৰ ল'লোঁ এনৰ ভেলু কিমান লৈছোঁ মই 2 লৈছোঁ কি লৈছোঁ এনৰ ভেলু 2 লৈছোঁ তো আমি এইটো ফৰ্মুলাৰ ওপৰত বেছ কৰি পেলাই আমি এইটো কৰিম হ'ল আৰু এইটোৱে মেইন বস্তু হয় এইটো ভালকৈ বুজিলোঁ হা চোৱা এনৰ জেগাত কিমান আছে 2 আছে আৰু এক্স টু দি পাৱাৰ এনক যদি আমি ইণ্টিগ্ৰেট কৰোঁ উইথ ৰেচপেক্ট টু এক্স কিমান হয় এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ কি হয় কনষ্টেণ্ট আহে চ' এতিয়া কি আহিব এক্স টু দি পাৱাৰ 2 প্লাছ 1 বাই 2 প্লাছ 1 প্লাছ কি হ'ব চি মানে কনষ্টেণ্ট তো এক্স কিউব বাই 3 প্লাছ চি আৰু চিটো কিয় আহে গম পাইছা তোমালোকে ন এইটো চোৱা এই মাত্ৰ যে মই কৈছিলোঁ এই বস্তুটো ডি বাই ডি এক্সক কি আছিল চাইন এক্স প্লাছ চাইন এক্স ইকুৱেলটো কি হয় কছ এক্স আমি চাইন এক্সক কি বুলি লিখিব পাৰোঁ চাইন এক্স প্লাছ চি বুলি লিখিব পাৰোঁ এই চিটো হয় হ'লনে চি মানে কনষ্টেণ্ট তো এনেকৈ আৰু এটা মেথছ কৰিম এক্স টু দি পাৱাৰ 5 ডি এক্স আছে হ'বনে এক্স টু দি পাৱাৰ 5 ডি এক্স আছে তো এক্স টু দি পাৱাৰ 5 ডি এক্স ইয়াক যদি আমি ইণ্টিগ্ৰেট কৰোঁ উইথ ৰেচপেক্ট টু এক্স কিমান হ'ব এইটো ফৰ্মুলা বেছ কৰিম এক্স টু দি পাৱাৰ এন ডি এক্স মানে কি হয় এক্স টু দি পাৱাৰ এন প্লাছ 1 ডিভাইডেড বাই কি হয় এন প্লাছ 1 প্লাছ কনষ্টেণ্ট তো আমি কি কৰিম এক্স টু দি পাৱাৰ 5 প্লাছ 1 বাই 5 প্লাছ 1 প্লাছ চি এক্স টু দি পাৱাৰ 6 বাই 6 প্লাছ চি হ'লনে তেনেকৈ এক্স টু দি পাৱাৰ 7 ডি এক্স আছে তো আমি কি কৰিম এক্স টু দি পাৱাৰ 7 প্লাছ 1 বাই 7 প্লাছ 1 প্লাছ কি হ'ল চি তো এক্স টু দি পাৱাৰ 8 বাই 8 প্লাছ চি এইবিলাক বুজি পাইছানে পোৱা নাই একদম চোৱা এইটো ফৰ্মুলাৰ ওপৰত বেছ কৰি পেলাই কৰি আছোঁ মই বেলেগ একো কৰা নাই তেনেকৈ আমি চোৱা আমি আৰু মেথছবিলাক কৰিম তো এক্স স্কুৱেৰ আছে বোলে এক্সো আছে প্লাছ 1 এই গোটেইখিনিক আমি এতিয়া ইণ্টিগ্ৰেট কৰিম এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ 1 গোটেইখিনি টাৰ্মক আমি ইণ্টিগ্ৰেট কৰিম উইথ ৰেচপেক্ট টু এক্স তে চোৱা এতিয়া ইয়াত টাৰ্ম কিমানটা আছে 3টা টাৰ্ম আছে নাই এইটো ফাৰ্ষ্ট টাৰ্ম এইটো কি হয় ছেকেণ্ড এইটো কি হয় থাৰ্ড আমি টাৰ্মবিলাক ছেপাৰেট কৰি ল'ম তেনেকৈ এক্স স্কুৱেৰ ডি এক্স কৰিলোঁ এইপিনে কি হ'ল এক্স ডি এক্স আহিল এইপিনে কি হ'ল এইটো 1টো আছে ন 1 ডি এক্স লিখিলোঁ যা 1 ডি এক্স অ'কে এক্স স্কুৱেৰ আমি ফৰ্মুলাটো কি বুলি গম পাওঁ আমি ফৰ্মুলাটো গম পাওঁ যে এক্স টু দি পাৱাৰ এন টু দি পাৱাৰ এক্স টু দি পাৱাৰ এন ডি এক্স মানে কিমান হয় এক্স টু দি পাৱাৰ এন প্লাছ 1 বাই এন প্লাছ 1 প্লাছ চি এইটো গম পাওঁ আমি তেনেকৈ আমি কনষ্টেণ্টক যদি আমি ইণ্টিগ্ৰেট কৰোঁ আমি কি গম পাওঁ চি এক্স হয় ন কনষ্টেণ্টৰ ইণ্টিগ্ৰেশ্যন চি এইটো চি ডি এক্স মানে কি হ'ব চি এক্স হ'ব আমি এই ফৰ্মুলা দুটা ইউজ কৰিম এতিয়া হ'ল তোমালোকে চিন্তা নকৰা পাৰি যাবা হা একো টান কথা নহয় বাৰে বাৰে ভিডিঅ'টো চালে বুজি পাই যাবা তোমালোকে একো টান কথা নাই একো হাই মানে কেলকুলেশ্যন নাই তাই আৰু এইখিনিয়ে বেছিক এইখিনি ভালকৈ পঢ়ি ল'বা এইখিনি পঢ়াৰ পিছত চাবা তোমালোকে ফিজিক্সখন ইজিলি বুজি পাবা আৰু মইতো চিৰিজ ষ্টাৰ্ট কৰিমেই তোমালোকৰ কাৰণে চিন্তা নকৰিবা বুজি নাপালে কমেণ্ট ছেকশ্যনত ক'বা মই আকৌ এবাৰ কৈ দিম হা তে চোৱা এইটো কি আছিলে এক্স স্কুৱেৰ ডি এক্স ন এক্স স্কুৱেৰ ডি এক্স ইয়াৰ ফৰ্মুলাটো কোনটো হ'ব এক্স টু দি পাৱাৰ এন ডি এক্স কি হয় এক্স টু দি পাৱাৰ এন প্লাছ 1 বাই এন প্লাছ 1 চ' এক্স টু দি পাৱাৰ এক্স স্কুৱেৰ ডি এক্স ইয়াৰ ভেলু কিমান হ'ব এক্স 2 প্লাছ 1 বাই 2 প্লাছ 1 অ'কে তেনেকৈ এক্স ডি এক্স চোৱা এক্সৰ পাৱাৰ কিমান আছে 1 আছে নাই
কিমান আহিব x to the power 1 plus 1 1 plus 1 এইটো কি হয় 1 1 মানে কি হয় c এইটো চোৱা c dx c ভ্যালু কিমান আছে 1 আছে তো c dx মানে কিমান হয় cx হয় এইটো কিমান আহিব অকল x আৰু পিছত কি হ'ব কনস্ট্যান্ট আহিব ইয়াৰ লগতো কনস্ট্যান্ট আছে ইয়াৰ লগতো কনস্ট্যান্ট আছে ইয়াৰ লগতো কনস্ট্যান্ট গোটেইখিনি কনস্ট্যান্ট প্লাস কৰিলে কিমান হ'ব c আহিব এইটো প্লাস সিটো দিব লাগিব হা কনস্ট্যান্ট হয়তো দিবা x cube by cube 3 x square 2 plus x plus c তো এই বস্তুটো যদি আমি ইন্টিগ্ৰেট কৰো এইটো आंसर আহিব ক্লিয়াৰ হ'ল এতিয়া না হোৱা নাই অবভিয়াসলি হৈছে তোমালোকৰ চাগে আৰু এটা ম্যাচ কৰিম হা আমি ইন্টিগ্ৰেশনৰ পৰা দুটামান সিৰিজ আনিম হা এটা ভিডিঅত নকওঁ তোমালোকে ফাৰ্স্ট ভিডিঅত এখিনি পঢ়িলো আগতে নহলে গোটেইখিনি একেবাৰে ক'লে আকৌ পাছল লাগি যায় নহয় কোনটো কি ক'লে চাৰে এনেকৈ হ'ব তো নেক্সট আছে x to the power 6 suppose x to the power 5 আছে x to the power 2 এনেকৈ দিছো আৰু কিবা এটা জাস্ট দিলে হ'ল ন তে ইয়াত তিনটা টাইম আছে নহয় আমি সেপাৰেট কৰি লম x to the power 6 dx plus x to the power 5 dx x to the power 2 dx আমি গোটেইখিনি ইন্টিগ্ৰেট কৰিব লাগিব এতিয়া x to the power 6 ক আমি ইন্টিগ্ৰেট কৰিম উইথ ৰেসপেক্ট টু কি x কি হ'ব ফৰ্মুলা কোনটো হ'ব এটাই ফৰ্মুলা আহিব নহয় এটাই ফৰ্মুলা হ'ব সো x to the power n dx n ৰ জাত কিমান আছে 6 আছে তো x to the power n dx মানে কি হয় x to the power n plus 1 বাই কি হয় n plus 1 তো এটা কি হ'ব x to the power 6 plus 1 বাই কি হ'ব 6 plus 1 plus x to the power 5 plus 1 বাই কি হ'ব 5 plus 1 plus x square আছিল তো এটো 2 plus 1 বাই কি হ'ব 2 plus 1 আৰু কি থাকে এটা কনস্ট্যান্ট থাকে তো x to the power 7 by 7 এটো কি মানে x to the power 6 by 6 এটো কি বলে x cube by 3 plus 6 তো তোমালোকে এখিনি ধুনিয়াকৈ নোট কৰি লোৱা আমি ইয়াৰ পিছৰ ভিডিঅটোত ইন্টিগ্ৰেশনৰ যিখিনি ফৰ্মুলা আছে ৰিমেইনিং ফৰ্মুলা সেইখিনি ওপৰত বেছ কৰি ফেলে আৰু আমি নিউমেৰিকেল প্ৰবলেম কৰিম হ'ব তো ট্ৰিগনোমেট্ৰিকৰ ওপৰত বেছ কৰি ফেলেও আছে ইন্টিগ্ৰেশন তো আজি তোমালোকে এখিনি শিকিলবা আমি নেক্সট ভিডিঅত ট্ৰিগনোমেট্ৰিকৰ পৰা শিকিম তাৰ লগত জড়িত থকা যিখিনি মেথছ আছে গোটেইখিনি কৰিম ঠিক আছে থ্যাংক ইউ সো মাচ